নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ধ্ৰুব বাপু। SSC ফালৰ পৰা এটা বহুত ডাঙৰ আপডেট আহিছে। তো 40,000 পদ মুকলি হ'ব অল অভাৰ ইণ্ডিয়াত, মেল এণ্ড ফিমেল। তো আগষ্ট মাহৰ ভিতৰত এইখিনি অনলাইন দি দিয়া হ'ব। প্ৰথম হ'ব ৰিটেন, গতিকে যিসকলে ৰিটেনৰ বাবে প্ৰিপেৰেশ্যন কৰা নাই তেওঁলোকে ৰিটেনৰ বাবে প্ৰিপেৰেশ্যন কৰিব পাৰে। তো এতিয়া হ'ব আমাৰ মেইন টপিকটোলৈ। তো মেইন টপিকটো হ'ল যে SSCৰ আণ্ডাৰত এটা চইচ অফ ডিপাৰ্টমেণ্ট দিয়া হয়। মানে কি ডিপাৰ্টমেণ্টত যাবলৈ মন বা যোনটো ডিপাৰ্টমেণ্টত জইন কৰিবলৈ ইচ্ছা, তো সেই ডিপাৰ্টমেণ্টত প্ৰথম অপশ্যনটোত দিব লগা হয়। যেনে A আছাম ৰাইফল, B BSF, C CRPF, D SSB CISF, তো তেনেকৈ থাকে আৰু। তো সেইটো গোটেই চইচ কৰিবলৈ হ'লে আপুনি সঠিক ডিপাৰ্টমেণ্টৰ বিষয়ে জনাটো উচিত। মানে কোনটো ডিপাৰ্টমেণ্ট কোনখিনি জেগাত ডিউটি পৰে, লগতে তাৰ ইউনিফৰ্ম প্লাছ প্ৰমোশ্যন। তো এই তিনিটা বস্তু জনাটো খুবেই দৰকাৰী। নতুনকৈ যিখিনি মানে কি SSCত ইণ্টাৰভিউ দিব বা যিসকলে ইণ্টাৰভিউ দিবৰ কাৰণে মানে কি নিজকে প্ৰিপেৰেশ্যন কৰি আছে, তো তেওঁলোকক মই জনোৱাৰ উদ্দেশ্য, সেইবাবে মই ভিডিঅ'টো বনাইছোঁ। বাকী কোনো ডিপাৰ্টমেণ্টক মই ওপৰত তলত দেখুওৱা সেইটো মোৰ কোনো উদ্দেশ্য নাই। ডিউটি সকলোৰে সমান হয়, ডিউটি কোনো ডিপাৰ্টমেণ্টৰ বেছি, কোনোবা কম, সেইটো মই ক'ব নাযাওঁ। সেইটো মই অন গ্ৰাউণ্ড দেখা নাই। তো মই তিনিটা ভাগত ভাগ কৰি কিনে জনাম। প্ৰথমটো হ'ল ডিউটি অফ প্লেচ, তাৰপিছত মই দেখুৱাম ইউনিফৰ্ম, নেক্সট মই ক'ম প্ৰমোশ্যন চিপাহী ৰেংকৰ বা কনষ্টেবল GD ৰেংকৰ প্ৰমোশ্যন কিমান বছৰৰ ভিতৰত হয় মই সেইটো জনাম। লাষ্টত জনাম মই ফিমেলৰ বাবে কোনটো ডিপাৰ্টমেণ্ট চবচে বেষ্ট আৰু মেলৰ বাবে কোনটো ডিপাৰ্টমেণ্ট বেষ্ট। তো গতিকে এই ভিডিঅ'টো শেষলৈ চাই থাকিব। প্ৰথমতে আহিম আমি আছাম ৰাইফল। তো আছাম ৰাইফল ডিউটি কৰে নৰ্থ ইষ্টত। তেওঁলোকৰ ইউনিফৰ্মযোৰ আৰ্মিৰ দৰে ছেইম টু ছেইম, তাত মাত্ৰ ইণ্ডিয়ান আৰ্মি বুলি লিখা নাথাকে। তেওঁলোকৰ প্ৰমোশ্যনটো 20 বছৰৰ ভিতৰতে হয়। তাৰ নেক্সটত আহিব পাৰে BSF। তো BSFৰ ডিউটি পৰে বৰ্ডাৰত। তো বৰ্ডাৰৰ কোনটো বৰ্ডাৰ, ইণ্ডো বাংলাদেশ বৰ্ডাৰ প্লাছ ইণ্ডো পাকিস্তান বৰ্ডাৰ। তো তেওঁলোকৰ ইউনিফৰ্মটো মই ফটো দিছোঁ। প্ৰমোশ্যনটো তেওঁলোকৰ 20 বছৰৰ ভিতৰতে আহিছে। তাৰ নেক্সটত আহিম CISF। তো CISFৰো প্ৰায়ভাগ ডিউটি তেওঁলোকৰো চিটিতে পৰে, মানে কি ৰেলৱে ষ্টেচন, এয়াৰপৰ্ট, ডাঙৰ ইণ্ডাষ্ট্ৰি যেনে অইল ইণ্ডাষ্ট্ৰি হ'ল, তো তাত পৰে। তো গতিকে তেওঁলোকৰ ইউনিফৰ্মটো মই ফটো দি দিছোঁ, চাই ল'ব। তো তেওঁলোকৰ প্ৰমোশ্যনটো 20 বছৰৰ ভিতৰতে আহি যায়। তাৰ নেক্সটত আহিব আমাৰ CRPF। তো CRPFৰ ডিউটিটো তেওঁলোকৰ মানে কি অল ইণ্ডিয়া অভাৰত পৰে। তো অল ইণ্ডিয়াত গাঁও চিটি গোটেই সকলো জেগাতে দেখিছে আপুনি। তেওঁলোকৰ ইউনিফৰ্মযোৰ মই দি দিছোঁ ফটো, নিশ্চয় দেখা পাব। তো তেওঁলোকৰো প্ৰমোশ্যনটো 20 বছৰৰ ভিতৰতে হৈ যায়। যদিহে আপোনালোকে মোৰ অল পেৰামিলিটাৰী ফ'ৰ্চৰ ফুল ফৰ্ম ভিডিঅ'টো চোৱা নাই, আই বাটনত আহি যাব, ভিডিঅ'টো চাব। লগতে ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে, তাৰ পৰা গৈ চাব পাৰে। ITBP তো ডিউটি বৰ্ডাৰতে পৰে। তো ITBP ডিউটি তোমাৰ তিব্বত আৰু ইণ্ডিয়াৰ বৰ্ডাৰত পৰে। তো তেওঁলোকৰ ইউনিফৰ্মযোৰ ফটো দিছোঁ, ফটো চাব। তেওঁলোকৰ প্ৰমোশ্যনটো লগভগ মানে কি 18 পৰা 20 বছৰৰ ভিতৰত হৈ যায়। তাৰ নেক্সট আহিব তোমাৰ SSB। তো SSB ডিউটি পৰে তোমাৰ নেপাল বৰ্ডাৰ, ভূটান বৰ্ডাৰ। তো তেওঁলোকৰ ইউনিফৰ্মটো মই ফটো দি দিছোঁ। তেওঁলোকৰ প্ৰমোশ্যনটো মোটামুটি তোমাৰ 16 পৰা 20 বছৰৰ ভিতৰত আহি যায়। এই যে মাইকটো দেখা পাইছে, তো বহুতে মোক সুধি থাকে। তো এই মাইকটো হ'ল মনাও। তো ইয়াৰ মডেল হ'ল তোমাৰ AU 400। তো খুব সুন্দৰ মাইক। আজি মই এমাহ-1.5 মাহ ধৰি ইয়াক ব্যৱহাৰ কৰিছোঁ। তো চাউণ্ড কোৱালিটিটো বহুত ভাল, নিশ্চয় আপোনালোকে শুনিছে। মোৰ ইয়াতে মোৰ কোনো চাউণ্ড প্ৰুফ ৰুম নহয় আৰু। তো তথাপিতো ইমান ধুনীয়া মানে কি চাউণ্ড কোৱালিটি। তো এইটো ব্যৱহাৰ কৰিব পাৰিব আপুনি স্মাৰ্টফোন, কেমেৰা, লগতে কম্পিউটাৰ। তো তিনিটা বস্তুতে ব্যৱহাৰ কৰিব। তো ইয়াৰ মোটামুটি তাঁৰডাল দীঘল, তোমাৰ এই তাঁৰডাল দেখাই দিছোঁ মই এবাৰ। তাঁৰডাল মোটামুটি তোমাৰ 2 মিটাৰমান হ'ব। তো বহুত সুন্দৰ মাইক, মানে কি কম পইচাত আৰু। মোটামুটি মই লৈছিলোঁ তোমাৰ 400 টকাত। তো এইটো এটা খুব সুন্দৰ প'জ দিয়ে। তো এইটো কেৰি কৰাৰ কাৰণে বেষ্ট। আৰু লগতে এই ক্লিপ দুটা দি দিয়ে, এটা মই লগাই দিছোঁ আৰু এইটো এটা বহুত ভাল। তো গতিকে যদি আপোনাৰ প্ৰয়োজন বোধ আছে, তেতিয়াহ'লে মই ডিছক্ৰিপশ্যনত লিংকটো দি দিছোঁ। তো তাৰ পৰা গৈ কিনে আপুনি প্ৰচেছ কৰিব পাৰে। খুব সুন্দৰ মাইক, মানে কি 400 টকাত ইয়াতকৈ ভাল মাইক আৰু মানে কি পোৱাটো আশা কম। তো মোৰ হিচাপত মই বেষ্ট পাইছোঁ, গতিকে মই যিখিনি ভাল লাগিছে তো সেইবোৰ জনাইছোঁ।
তো এতিয়া আহিম আমি লাষ্টৰ পিনে আমি ক'ম মোৰ মানে কি মই যদি SSC ফৰ্ম বৰ্তমান সময়ত ফিল আপ কৰিলোঁ হয় মানে কি তাতো মই কি চইচ কৰিলোঁ কোনটো ডিপাৰ্টমেণ্ট চইচ কৰিলোঁ মেলৰ বাবে তো মেলৰ বাবে মই SSB তো SSB বুলি কওঁতে এটা মানে কি মোৰ বহুত হাঁহিকৈ ওলাই আহিছে তো নিশ্চয় আপোনালোকৰ মাজত প্ৰশ্ন আহিব পাৰে মই SSB কিয় মানে কি চইচ কৰিব তো এটা কাৰণটো হ'ল মানে কি প্ৰথম কথা হ'ল তেওঁলোকৰ জনসংখ্যা কম মানে কি তেওঁলোকৰ যিটো ডিপাৰ্টমেণ্টৰ জনসংখ্যাটো কম গতিকে তেওঁলোকৰ প্ৰমোশ্যনটো 16 পৰা 20 বছৰৰ ভিতৰত আহি যায় তো প্ৰথম কথা হ'ল সেইটো আৰু নেক্সট হ'ল মানে কি ভূটান বৰ্ডাৰ আমাৰ অসমতে লাগি থাকে গতিকে কেতিয়াবা মানে কি অসমত নিশ্চয় যোৱাটো সুবিধা পালোঁ হয় আৰু এতিয়া আমি ফিমেলৰ বাবে কোনটো ডিপাৰ্টমেণ্ট সবচে বেষ্ট ফিমেলৰ বাবে সবচে বেষ্ট ডিপাৰ্টমেণ্ট হ'ল তোমাৰ মানে কি সকলো ডিপাৰ্টমেণ্টে বেষ্ট তথাপিতো মানে কি সুবিধাৰ্থে মানে কি সকলো সুবিধা চাব লগা হয়তো তো সেই সুবিধা চাই পিনে মোক ফিমেলৰ বাবে সবচে বেষ্ট ডিপাৰ্টমেণ্ট হ'ল CISF তো CISFৰ ডিপাৰ্টমেণ্টটো সবচে বেষ্ট বুলি মই এইটো কাৰণে কৈছোঁ কাৰণ কিয় তেওঁলোক প্ৰায়ভাগ সময়তে চিটিতে থাকে তো এতিয়া ফিমেল হোৱাৰ পিছত মানে কি ফেমিলি ৰাখিব লগা হয় তো গতিকে চিটিত হ'লে তেওঁলোকৰ বাবে সবচে বেষ্ট হয় স্কুল কলেজৰ কথা আহি পৰে গোটেইখিনি তো সেই উদ্দেশ্যে মই কৈছোঁ বাকী মই কোনো ডিপাৰ্টমেণ্টক তল ওপৰ বুলি কোৱা নাই কাৰণ কিয় মই ডিপাৰ্টমেণ্টটো আপোনালোকে নিশ্চয় জানে গতিকে তথাপিতো মই মানে সেইখিনি সময়ত যদি মই এইখিনি বস্তু জানিলোঁ হয় তেতিয়াহ'লে নিশ্চয় মই সেইটো ডিপাৰ্টমেণ্ট চইচ কৰিলোঁ হয় সকলোৰে এটা পচন্দ থাকে নিজা পচন্দ থাকে মানে কিছুমানে হয়তো ইউনিফৰ্ম দেখি পচন্দ কৰিব পাৰে ডিপাৰ্টমেণ্টক বা কিছুমানে হয়তো মানে কি তেওঁ ডিউটি অনুযায়ী ডিপাৰ্টমেণ্টক পচন্দ কৰিব পাৰে হয়তো কিছুমানে তেওঁৰ নামটোত পচন্দ কৰে গতিকে সেইটো সকলোৰে মানে কি নিজা পচন্দ গতিকে এইটো এটা মোৰ নিজা অপিনিয়ন আছিল ইনষ্টাগ্ৰাম আইডিত মোক ফ'ল' কৰিব পাৰে ইনষ্টাগ্ৰাম আইডিটো মই দি দিছোঁ তলত লগতে মোক ফেচবুকতো ফ'ল' কৰিব পাৰে ফেচবুক আইডিটো দি দিছোঁ আৰু যদিহে মানে কি কিবা কুৱেৰিজ থাকে তো মোক ইনষ্টাগ্ৰামত DM কৰিব তো আশা কৰিলোঁ ভিডিঅ'টো চাই নিশ্চয় উপকৃত হৈছে বুলি যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে শ্বেয়াৰ কৰক থেংক ইউ ৱাচিং মাই ভিডিঅ' জয় হিন্দ